नमस्कार मोर चेनेल आपनालोक সকলোলৈকে স্বাগতম জনালো লগতে অসমীয়া নববৰ্ষ আৰু ৰঙালী বিহু ইয়াৰ বৰা শুভেচ্ছা জাছিলোঁ আজি মই এই ভিডিঅটোত বিহুৰ বিষয়ে আলোচনা কৰিম সো ভিডিঅটো শেষলৈকে চাই থাকক কিবা যদি ভুল হয় কমেন্টত জনাব বিহু আমাৰ জাতীয় উৎসৱ আমাৰ অসমীয়া মতে বছৰেকত তিনি প্ৰকাৰে আমি ৰং ধেমালিৰে বিহু উদযাপন কৰোঁ আৰু বিহুৱে আমাৰ জাতীয় সংস্কৃতি ধৰি ৰাখিছে প্ৰথম বিহু হ'ল বহাগ বিহু বা ৰঙালী বিহু দ্বিতীয় বিহু হ'ল কাতি বিহু বা কঙালী বিহু আৰু তৃতীয় বিহু হ'ল মাঘ বিহু বা ভোগালী বিহু বহাগ বিহু হৈছে ৰঙৰ বিহু সেইবাবে আমি ৰঙালী বিহু বুলি কওঁ বহাগ বিহুক সাত বিহু বুলিও কোৱা হয় এই বিষয়ে মই সম্পূৰ্ণকৈ ভিডিঅ'টোত জনাই আছোঁ স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক তাৰ পাছত আহিলে কাতি বিহু আহিন মাহৰ সংক্ৰান্তিৰ দিনা কাতি বিহু পালন কৰা হয় কাতি বিহুক কঙালী বিহু বুলিও কোৱা হয় কাৰণ এই বিহুৰ সময়ছোৱাত মানুহৰ ধান মাহৰ অভাৱ হোৱা দেখা যায় সেইকাৰণে এই বিহুক কঙালী বিহু বুলি কোৱা হয় এই বিহুত তুলসী তলত আৰু পথাৰত চাকি বন্তি দিয়া হয় আহিলে মাঘ বিহু এই বিহু ভোগালী বিহু বুলিও কোৱা হয় পুহ আৰু মাঘ বিহুৰ দুমাহীৰ দিনা মাঘ বিহু পালন কৰা হয় কৃষক ৰাইজে খেতি বাতি চপোৱাৰ পাছত সকলোৰে ঘৰত ধনে ধানে নদন বদন হৈ থাকে সেইকাৰণে এই বিহুক ভোগালী বিহু বুলি কোৱা হয় আৰু সেইদিনা ৰাতিলৈ বিহুৰ ভোজ ভাত খোৱা হয় আৰু ৰাতিপুৱা মেজি জ্বলোৱা হয় মেজিৰ আগত চাকি বন্তি দি মেজি সেৱা লয় এতিয়া আমি বহাগ বিহুৰ বিষয়ে আলোচনা কৰোঁ প্ৰকৃতিৰ বুকুলৈ পৰিৱৰ্তন আহে বসন্তৰ মধুৰ পৰশত প্ৰতিটো ফলে ফুলে বিনন্দীয় হৈ পৰে বহাগ মাহত ফুলি কেতেকীৰ মধুৰ মাত শুনিবলৈ পোৱা যায় চ'ত আৰু বহাগৰ সংক্ৰান্তিৰ দিনা গৰু বিহু পালন কৰা হয় আৰু সেইদিনা গৰুক গা ধুওৱা হয় এইখিনিতে আৰু এটা কথা কওঁ বহাগ বিহু কিয় সাত বিহু বুলি কয় কাৰণ বহাগ বিহু সাত দিনে আৰু সাত ধৰণে পালন কৰে প্ৰথম দিনা চ'তৰ 31 তাৰিখে গৰু বিহু পালন কৰা হয় আৰু গৰুক মাহ হালধি সানি গৰুক গা ধুওৱা হয় আৰু লাও বেঙেনা মাৰি এনেদৰে কয় যে দীঘলতি দীঘল পাত মাখি মাৰো জাত জাত লাও খা বেঙেনা খা বছৰে বছৰে বাঢ়ি যা মাৰ সৰু বাপে সৰু তই হবি বৰ গৰু গৰু বিহুৰ সন্ধিয়া গোহালিৰ ওচৰত জাক দিয়া হয় লগতে নতুন পঘাৰে গৰুক বন্ধা হয় সেইদিনা গাঁৱৰ ডেকাবোৰে ঘৰে ঘৰে গৈ হুঁচৰি গায় আৰু গৃহস্থক আশীৰ্বাদ দিয়ে আৰু ইয়াৰ লগত জড়িত আৰু এটা নিয়ম হ'ল 101 বিধ শাক ৰান্ধি খোৱা হয় ৰঙালী বিহুৰ দ্বিতীয় দিনা অৰ্থাৎ বহাগ মাহৰ 1 তাৰিখে মানুহৰ বিহুৰ লগতে সেইদিনা অসমীয়া নৱবৰ্ষৰ আৰম্ভণি হয় মানুহৰ বিহুৰ দিনা ৰাতিপুৱাই সকলোৱে মাহ হালধি দি গা ধুৱে আৰু নতুন কাপোৰ পিন্ধে সৰুৰে ডাঙৰক সেৱা কৰে আৰু ডাঙৰে সৰুক মৰম তথা লগতে আত্মীয় স্বজনক বিহুৱান হিচাপে বিভিন্ন উপহাৰ বা আমাৰ চেনেহৰ গামোচাখন দিয়া হয় তৃতীয় দিনা বহাগৰ 2 তাৰিখ সেইদিনা গোসাঁই বিহু পালন কৰা হয় আৰু সেইদিনা গোসাঁইসকলক সন্মান জনায় জা জলপান খাবলৈ ঘৰলৈ নিমন্ত্ৰণ জনায় আৰু সেইদিনা আমি সকলোৱে পইতা ভাত খাওঁ ৰান্ধনীয়ে বিচনীয়ে দিয়ে সকলোক বিচি দিয়ে আৰু সেইদিনাখনৰ পৰা আমি বিচনী ব্যৱহাৰ কৰিব পাৰোঁ চতুৰ্থ দিনা বহাগৰ 3 তাৰিখে তাঁত বিহু পালন কৰা হয় আৰু সেইদিনা শিপিনীসকলে তাঁতশালক পূজা কৰে পঞ্চম দিনা হৈছে 4 বহাগ আৰু সেইদিনা নাঙলৰ বিহু পালন কৰা হয় যিহেতু কৃষকসকলে নাঙল ব্যৱহাৰ কৰিয়ে কৃষিকাৰ্য কৰে সেইবাবে তেওঁলোকে নাঙলক পূজা জনায় আৰু সন্ধিয়া সময়ত ধাননি পথাৰত কৃষকসকলে মাখিয়তি লৈ চাকি জ্বলায় ষষ্ঠম দিনা বহাগৰ 5 তাৰিখে জীয়ৰী বিহু চেনেহী বিহু বা কুটুম বিহু বুলিও কোৱা হয় আৰু শেষত সপ্তম দিনা বহাগৰ 6 তাৰিখে চেৰা বিহু পালন কৰা হয় আৰু এনেদৰে অতীতৰে পৰা ৰং ধেমালিৰে 7 বিহু পালন কৰা হয় বহাগৰ গোটেই মাহটোতে হুঁচৰি গায় বিহু নাচে বৰগছৰ তলত মুকলি পথাৰত আৰু ঘৰে ঘৰে উলহ মালহেৰে উদযাপন কৰে শেষত মই এটা কথাই ক'ব বিচাৰোঁ যে বিহু আমাৰ জাতীয় উৎসৱ বিহু অসমীয়াৰ সংস্কৃতি আধাৰ গতিকে আমি সকলোৱে মিলা প্ৰীতিৰে কাৰো কোনো ধৰণৰ ক্ষতি নোহোৱাকৈ বিহু উদযাপন কৰিব লাগে আৰু মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ যদি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে
তেতিয়া হলে লাইক শেয়ার আর কমেন্ট করে জানাবো লগতে মোর চ্যানেলটো সাবস্ক্রাইব করে দিব আর কাখতে থাকা বেল আইকনটো ক্লিক করে দিব।